Rise and Oxukarila Noiboy. Rise a potarozazi niman. Rise or hoke koriseki. Aru korar porikol ponabaki econ sorkaror. Borpetar borohit riser to got gorakohonia potirudher bebostra gohon. Bidhayok Ashraful Husseinor uporot krup prokak senga homosti riser. Borpeta zilar borohi onsolot Brahmaputra tibro gorakohonia oipahoto tokat. আতংকিত হৈ পৰিছে বৰহি অঞ্চলৰ ৰাইজ চৰকাৰৰ ওপৰত আস্থা নাৰাখি ৰাইজে এইবাৰ নামি পৰিল গৰাখহনীয়া প্ৰতিৰোধৰ বাবে বৰহি বজাৰ আঞ্চলিক ব্ৰহ্মপুত্ৰ গৰাখহনীয়া প্ৰতিৰোধ সমিতিৰ উদ্যোগত মঙ্গলবাৰে ব্ৰহ্মপুত্ৰত বাহৰ পাৰ্কোপাইন স্থাপনেৰে গৰাখহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছে স্থানীয় ৰাইজে বৰহি অঞ্চলত তীব্ৰ গৰাখহনীয়া অব্যাহত থকাত বৰহি বজাৰ মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ সত্ৰ গুমাফুলবাৰী সিনিয়ৰ মাদ্ৰাসা ডক্কেশ্বৰ দেৱালয়লৈ আহিছে ভাবুকি গৰাখহনীয়া প্ৰতিৰোধ সম্পৰ্কত স্থানীয় বিধায়ক আশ্ৰাফুল হুছেইনৰ ওপৰতো খৰ্গহস্ত হৈ পৰিছে স্থানীয় ৰাইজ বিধায়ক পুঁজি বা কোনো ধৰণৰ আঁচনিৰ জৰিয়তে গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈও অপাৰগ বুলি মন্তব্য কৰিছে স্থানীয় ৰাইজে গৰাখহনীয়াক মূল ইস্যু হিচাপে লৈ নিৰ্বাচনৰ বৈতৰণী পাৰ কৰা বিধায়ক আশ্ৰাফুল হুছেইনে ৰাইজলৈ পিঠি দি এতিয়া কটাইছে বিলাসী জীৱন যাপন এই মন্তব্য স্থানীয় ৰাইজৰ অসম চৰকাৰৰ জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই যোৱা বছৰ বৰহি অঞ্চলৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰি গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিছিল যদিও এতিয়াও যেন সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল সেইবাবে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ ওপৰত ভৰসা নকৰি এইদৰে ওলাই আহিল বৰহি অঞ্চলৰ ৰাইজ নিজৰ জীৱন সা সম্পত্তিৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি অহা এইসকল লোকে ব্ৰহ্মপুত্ৰৰ সোঁত পৰিৱৰ্তন কৰি গৰাখহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছে বৰহি অঞ্চলৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ ব্যৱস্থা কৰিবলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কাটৰ অনুৰোধ জনাইছে স্থানীয় ৰাইজে এই খহনীয়াত নামনি অসমৰ মৰাপাটৰ বাবে বিখ্যাত বহৰি বজাৰ সেই বজাৰখন যোৱাৰ খহনীয়াত যা যোৱাৰ উপক্ৰম হৈছে ইয়াৰ উপৰিও শ্ৰী শ্ৰী হৰিদেৱ মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱৰ সত্ৰ 567 বছৰ পুৰণি এখন সত্ৰ সেই সত্ৰখনো খহনীয়াত ভাবুকি সৃষ্টি কৰিছে ইয়াৰ উপৰিও ৰাজ্যখনৰ দ্বিতীয়খন পুৰণি ছিনিয়ৰ মাদ্ৰাসা গুমাফুলবাৰী ছিনিয়ৰ মাদ্ৰাসা তাৰ কিছু পশ্চিম দিশে ডক্টৰেশ্বৰ দেৱালয় এই আটাইবোৰ ঐতিহাসিক কীৰ্তিচিহ্নবোৰ খহনীয়াৰ কবলত পৰিছে আৰু যদি খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে অতি শীঘ্ৰেই এই কীৰ্তিচিহ্নসমূহ বিলীন হৈ যাব ব্ৰহ্মপুত্ৰৰ বুকুত সেয়ে আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জলসম্পদ বিভাগৰ মন্ত্ৰী ডক্টৰ পীযুষ হাজৰিকা দেৱক আমি অনুৰোধ জনাইছোঁ যে তেখেতসকলে যাতে চৰকাৰে যাতে অতি শীঘ্ৰে বহৰি অঞ্চল খহনীয়া সমাধান কৰাৰ কাৰণে এটা ব্যৱস্থা হাতত লৈ যায় বিধায়ক আশ্ৰাফুল হুছেইনে তেখেতে আমি ভাবিছিলোঁ যে তেখেত নিজে এজন খহনীয়া পীড়িত পৰিয়ালৰ সন্তান তেখেতে এই ক্ষেত্ৰত নিশ্চয় তেখেতে সদিচ্ছা প্ৰকাশ কৰিব কিন্তু তেখেতে কিছুমান আমাৰ যিখন প্ৰথমখন সভা সেই সভাখনত তেখেত আহিছিলে তেখেতে আহি নিজে উপস্থিত থাকি তেখেতে যি ভাষণত যিখিনি কথা ক'লে তাৰ পৰাই আমি অনুমান কৰিব পাৰিলোঁ যে তেখেত আমাৰ এই কামৰ কাৰণে তেওঁৰ সদিচ্ছা নাই কাৰণ তেখেতে বিধায়ক পুঁজিৰ কোনো ধন ইয়াতে খহনীয়াত ব্যৱহাৰ কৰিব নোৱাৰে কোনো আঁচনি ইয়াত ৰূপায়ণ কৰিব নোৱাৰে অৰ্থাৎ তেখেত মানে ঘূৰাই পকাই এইটো কথাই ক'লে যে তেখেতে অপাৰক নিশ্চিতভাৱে বিধায়কৰ প্ৰতি এনেকুৱা ধৰণৰ যদি তেখেতে আহিছিলে এটা বিশেষ কামৰ কাৰণে আহিছিলে যে অঞ্চলৰ চৰ অঞ্চলৰ ৰাইজৰ কাৰণে খহনীয়া সমস্যাৰ কাৰণে এইবোৰ যি হেৰি আছিলে ইছ্যু আছিলে এই ইছ্যুবিলাক আগত ৰাখি তেওঁ বিধায়ক হৈছিলে কিন্তু বিধায়ক হোৱাৰ পিছত তেখেতে এতিয়া লাভবিলাক জীৱন কটাই আছে কিন্তু চৰ অঞ্চলৰ ৰাইজৰ দুৰ্দশা আৰু এই অঞ্চলৰ খহনীয়া অঞ্চলৰ ৰাইজৰ যি দুৰ্যোগ সেই দুৰ্যোগৰ প্ৰতি এতিয়া তেওঁ পিঠি দি আছে নিশ্চিতভাৱে সমষ্টি ৰাইজক পিঠি দিছে তেওঁ কোনো এটা সমস্যাই এতিয়ালৈকে সমাধানৰ কাৰণে কোনো বাট মুকলি কৰিব পৰা নাই ইভেন আটাইতকৈ সমষ্টিটোৰ আটাইতকৈ জ্বলন্ত সমস্যাটো হৈছে গৰাখহনীয়াৰ সমস্যা এই সমস্যাৰ ক্ষেত্ৰত তেখেতে যি যুক্তিপূৰ্ণ মানে যুক্তি দেখাব লাগিছিলে বা খহনীয়া প্ৰতিৰোধৰ যি ব্যৱস্থা কৰিব লাগিছিলে সেই ব্যৱস্থা কিন্তু এতিয়ালৈকে তেওঁ কৰিব পৰা নাই চেঙাৰ পৰা মইদুল ইছলামৰ ৰিপৰ্ট টাইম 8